এতিয়া ইয়া কয়লা খলো বুলি লিখা আছে দেখিছে না আপোনালোকে এয়া আমি অসমৰ কয়লা পাই গলো কিছুমান অনুভৱ দেখাই বা কৈ শব্দৰে বুজাব নোৱাৰি তেনেকুৱা এটা অনুভৱ আজি একদম হৈছে ইয়াত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব মই সেইটো মোৰ খাতিৰত কোৱা নাই যাতে এই জেগাখিনি প্ৰচাৰ হয় সেইটোৱে কথা দূৰৈৰ পাহাৰ শুৱনি বুলি কোৱা সেই কথাষাৰ পাহাৰৰ কাষ পালে সদায় মনত পৰে মোৰ চাওকচোন পাহাৰটো কিমান ধুনীয়া লাগিছে আৰু এয়া এইটো ৰাস্তা এইফালেৰে আমি গৈ আছোঁ গৈ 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 এয়া পাহাৰৰ ওচৰ পাই গ'লোঁ আৰু পাহাৰটো মেইন ইয়াত শিলেৰে গঠিত প্ৰকাণ্ড প্ৰকাণ্ড একো একোটা শিলেৰে গঠিত আগতেতো ৰাস্তাই নাছিল এতিয়া বাৰু চৰকাৰে ধুনীয়াকৈ অকণমানকৈ ৰাস্তা এটা বনাই দিছে আজি আহিছোঁ অসমৰ এনেকুৱা এটুকুৰা জেগালৈ যোনখিনি জেগা এতিয়ালৈকে প্ৰচাৰ হোৱা নাই কিন্তু আপোনালোকে চাওক পৰিৱেশটো কেনেকুৱা কিমান গছ গছনি পাথৰ মানে মস্ত মস্ত পাথৰ সৰু সুৰা এটা দুটা পাথৰ নহয় আৰু এই জেগাখিনিৰ বিষয়ে মই বিশেষ মানে বৰ্ণনাটো সিমানটা ভালকৈ নাজানিম এইফালে কৈ দিব আমাক লোকেল ৰিপৰ্টাৰ মৰিগাঁও মেইন টাউনৰ পৰা প্ৰায় 15 কিলোমিটাৰ দূৰত এইখিনি ঠাই হ'ল ঠাইডোখৰ নাম হ'ল আমকাটা পাহাৰ কিন্তু মন্দিৰটো হ'ল মহাস্থান পপুলাৰ হোৱা নাই লাহে লাহে হ'ব আৰু 2007 চনতে এবাৰ অহা যে 2020 চনত আকৌ আহিছোঁ আহোঁতে পৰিৱেশ বহুত বেলেগ হৈ গ'ল আগতকৈ ইয়াত ৰথযাত্ৰা হয় ৰথযাত্ৰাৰ দিনাখন বহুত চাবলগীয়া ইয়াত এটা পদুম পুখুৰী আছে ইমান পাহাৰৰ ওপৰত এটা কুঁৱা আছে যিটোত নেকি পানী বহুত ওপৰতেই আছে দেখিলে আচৰিত লাগে এতিয়া তেতিয়াহ'লে জ্বলি জ্বলি আমি গৈ থাকোঁ আৰু আমি গৈ থাকোঁতে থাকোঁতে যি যি পাওঁ আপোনালোকক চব এফালৰ পৰা দেখাই গৈ থাকিম ইয়াত চব নেচাৰেল গুহা আছে কোনো আৰ্টিফিচিয়েল নহয় কোনো খান্দি খান্দি বনোৱা নহয় আৰু ইয়াৰ পৰিৱেশটো দেখি গম পাইছেই নহয় কিন্তু এতিয়ালৈকে প্ৰচাৰ হোৱা নাই এই বস্তুটো জেগাখিনি বস্তুটো বুলি ক'লে ভুল হ'ব জেগাখিনি প্ৰচাৰ হোৱা নাই সেইটোৱে ডাঙৰ কথা তেতিয়াহ'লে গৈ থাকোঁ আৰু আপোনালোকক দেখাই দেখাই গৈ থাকিম আৰু আমি এতিয়া বহুত ওপৰলৈকে যাব লাগিব এইবোৰ বগাই চিগাই ভাল পাওঁ আৰু যেতিয়ালৈকে মানুহ চলাচল কৰিব পৰা হৈ থাকে আজিকালিতো সোনকালে সোনকালে মানুহবোৰ বেমাৰী হৈ যায় গতিকে আগতীয়া এইবোৰ গৈ লোৱাটো ভাল তেতিয়াহ'লে এতিয়া মই কথা কৈ নাথাকোঁ আপোনালোকক দেখাওঁ চাওক এইটো কুঁৱা চাওক আৰু সাধাৰণতে কুঁৱাবোৰ বহুত ফুট তলত তলত পানী পোৱা যায় কিন্তু ইয়াত আচৰিত হয় পানী একেবাৰে ওপৰতে আছে আপোনালোকক মই দেখাই দিছোঁ ৰ'ব এতিয়া এইফালেদি আমি যোনটো কৈছিলোঁ যে মই কৈছিলোঁ গুহা আছে বুলি গুহাৰ ভিতৰত নেচাৰেল গুহা তাৰ ভিতৰত শিৱ আৰু গণেশ আছে আৰু এই ষ্টেপখিনি এই চিৰিখিনি যে বনাইছে এইখিনি বনোৱা বোলে 5 বছৰ নে 6 বছৰ হৈছে ইয়াৰ আগতে নাছিলেই অকল পাথৰৰ ওপৰৰ ওপৰত এনেকৈ যাবলগীয়া আছিলে এতিয়া চৰকাৰেও অলপ কিবা কিবি বোলে অনুদান দিছে গতিকে এতিয়া মই গৈ থাকোঁ এতিয়া মই আপোনালোকক যে কৈছিলোঁ গুহাৰ ভিতৰত শিৱৰ ভগৱান আছে ভগৱানে সৃষ্টি কৰা আৰু এইফালেদি ওপৰফালেদি আকাশ দেখা পায় ইমান ধুনীয়া পৰিৱেশ যিসকলে এইবোৰ পাহাৰ পৰ্বত এইবোৰ বগাই মেলি ভাল পায় তেওঁলোকে এইবোৰ ইয়ালৈ আহিব পাৰিব দেখিছেনে কিমান অকণমান ৰাস্তাটো আৰু বিৰাটেই আন্ধাৰ কিন্তু ইয়াৰ ভিতৰতো গুহা হয় ইয়াত দেখিছেনে কুচকিজনী সোমাই গ'ল আৰু তাই সোমালে বুলি আমি ডাঙৰবোৰে সোমাব নোৱাৰোঁ সেইটো নহয় ডাঙৰবোৰো সোমাব পাৰিব ভিতৰত খিৰিকী এখন আছে সেইটো কাৰণে ভাল অকণমান পোহৰ হৈছে এনেই ইয়াত কিন্তু কাৰেণ্টৰ লাইটৰ কানেকশ্যন এতিয়ালৈকে হোৱা নাই সেইটো এটা দুখ লগা বিষয়
এতিয়া ইয়া কয়লা খলে বুলি লিখা আছে দেখিছেন আপোনালোকে এতিয়া বাটটো হয় কয়লা খলে যোৱা এইটো আছিটো চাও কেনগা সিধা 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 আৰু কিমান অকমানি এতিয়া এইটো বাটৰে আমি গৈ থাকিম ওপৰলৈ আৰু পিছৰখিনি দেখাম আৰু এতিয়া ইমানগো আপোনালোকক দেখাই দিবলে গলে ভিডিওটো যদি দীঘল হৈ যায় বেয়াছা নাপাব আৰু দেই চলো চলো এয়া আমি অসমৰ কয়লাস পাই গলো আৰু কয়লাস হয় নে নহয় চাওঁ দেখি অকমান হলেও লাগিব পাহাৰ চাওঁ কিমান পাহাৰ মস্ত মস্ত পাহাৰ পাহাৰ বোলে ভুল হৈছে হিল কিমান ওখ কিমান ওখ মানে কিমান ডাঙৰ মানে কেনেকুৱা হিল চাওক আকাশখন চুই থকা নিচিনা লাগিছে নহয়নে গতিকে দেখিছেনে অসমতে কেনেকুৱা কেনেকুৱা জেগা আছে গতিকে এবাৰ এইফালে এতিয়া নেক্সট আহিব কিন্তু দেখিছে দূৰত একদম সেউজীয়া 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 এইখন একদম লাষ্টত ব্ৰহ্মপুত্ৰ এই দূৰলৈকে মানে ব্ৰহ্মপুত্ৰ হয় আৰু তাৰ সিফালে দৰং জিলাখনো দেখা পোৱা যায় আৰু মৰিগাঁওটোতো মৰিগাঁও জিলাতে যিহেতু আছে এই জেগাখিনি মৰিগাঁওটো দেখা পাবই বাৰু বাকী চাওকচোন পৰিৱেশটো ইমান ধুনীয়া লাগিছে আৰু আজি ইমান ৰ'দ দিছে গৰম কিন্তু ইয়াত অহাৰ লগে লগে আমাৰ গৰম লগা নাই মানে বহুত ধুনীয়া বতাহ মাৰি আছে অনুভৱ দেখাই বা কৈ শব্দৰে বুজাব নোৱাৰি তেনেকুৱা এটা অনুভৱ আজি একদম হৈছে ইয়াত গতিকে সেয়াই আৰু আপোনালোকে চাব আৰু এই ভিডিঅ'টো বিশেষকৈ যিসকলে চাই মানে শ্বেয়াৰ কৰি দিব কাৰণ প্ৰচাৰ হ'ব লাগে ন অসমত ইমান ধুনীয়া এখন জেগা আছে ইমান ধুনীয়া এখন ঠাই আছে আমি বেলেগ বেলেগ জেগাত ঘূৰি ফুৰোঁ আৰু বেলেগ জেগাত যাব লাগে মই নাযাব যাব নালাগে বুলি কোৱা নাই বা আমিও যাওঁ কিন্তু নিজৰ জেগাখিনি ঠাইখিনিওতো প্ৰচাৰ হ'ব লাগে নহয় জানো চাৰ্চ কৰিছোঁ কিন্তু চাৰি পাঁচটামান ইউটিউবত ভিডিঅ' দেখিছোঁ কিন্তু তাৰ এটাতো ভিউ নাই মাত্ৰ এটাত 2K ভিউ আছে বাকীকেইটা 300, 200, 100 এনেকৈ হ'লেনো এনেকৈ হ'লেতো প্ৰচাৰ নহ'ব গতিকে আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব মই সেইটো মোৰ খাতিৰত কোৱা নাই যাতে এই জেগাখিনি প্ৰচাৰ হয় সেইটোৱে এইটো দেখিছেনে এইটো আগৰ পুৰণা ইয়াৰ ৰাস্তা আছিলে বুলি কৈছিলে যে মন্দিৰ ভাগলৈ অহা কিন্তু এতিয়া তথাপিও গাড়ী লৈ আহিব পৰাকৈ খুব ধুনীয়াকৈ ৰাস্তা বনাই দিলে গতিকে মানুহবোৰ আহিব লাগে আৰু মানে মুঠৰ ওপৰত প্ৰচাৰ হ'ব লাগে মই সেইটোৱে জানিছোঁ কম সময়ৰ ভিতৰত যিমান সম্ভৱ পাৰোঁ চেষ্টা কৰিছোঁ আপোনালোকক জেগাখিনি ঠাইখিনি দেখাবৰ বাবে কাৰণ আজিকালি ভিডিঅ'বোৰ দীঘল হ'লে সকলোৱে চাবলৈ টান পায় সেই গতিকে আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে মোৰ এটা শব্দ মোৰ মুখত বহুবাৰ শুনিছে নিশ্চয় সেইটো হৈছে প্ৰচাৰ গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কাৰণ এই জেগাখিনি ঠাইখিনি প্ৰচাৰ হ'ব লাগে নহয় জানো এতিয়াও প্ৰচাৰৰ অভাৱত ঠাইখিনি এলাগী হৈ পৰি ৰৈছে সেই গতিকে মই এই শব্দটো বাৰে বাৰে আপোনালোকক ক'ব মুখত ওলাই গৈছে আচলতে আৰু এই
এইটো হৈছে ৰাস্তা যিটো বাটেৰে আপোনালোকে বৰ্তমান খুব ধুনীয়া কৰি আহাজা কৰিব পাৰিব আৰু এইখিনি বাটটোত মই আপোনালোকক বৰ বেছি কৈ ভিডিঅ' কৰি দেখাব পৰা নাই কি কিয়নো ৰাস্তাটো খলা বমা ওখ চাপ এনে ধৰণৰ হয় সেই গতিকে বৰ অসুবিধা হৈছিল ভিডিঅ' কৰাত আৰু তেতিয়াহ'লে আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি আপুনি ওচৰৰ হয় এতিয়াও গম নাপায় তেতিয়াহ'লে নিশ্চয় এবাৰ এইফালে আহিব আৰু দূৰৰ হ'লেও যদি আপুনি ফুৰিবলৈ ভাল পায় আৰু সুযোগ সুবিধা পালে নিশ্চয় এবাৰ আহিব বুলি আশা কৰিলোঁ তেতিয়াহ'লে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ।